মই এটা ডাঙৰ ভুল কৰিলো মই কৈছিলো যে লাষ্ট ভিডিওটোত 1000টা কমেন্ট আহিলে মই তিতা কেৰেলা বনাই খাম আৰু যিটো ভয় আছিল হেয়াই হল লাষ্ট ভিডিওত 1000ৰ ওপৰত কমেন্ট আহিলে আৰু মই আজিলৈকে তিতা কেৰেলা বনাই পোৱা নাই তিতা কেৰেলাক মই ইমানে বেয়া পাওঁ যে তাহাঁতৰ ঠাণ্ডাত জ্বৰ হৈ যাওক বুলি ফ্ৰিজাৰত ৰাখো তিতা কেৰেলাক মই ইমানে বেয়া পাওঁ যে পানীৰে ধুতে হাতেৰে মোহাৰিও নিদু তিতা কেৰেলাক মই ইমানে বেয়া পাওঁ যে হেইটো খোৱাতকৈ তাৰ নিচিনা একে জুঙা জুঙা থকা আনাৰস খোৱাই ভাল এটলিষ্ট আপোনাৰ দেহৰ অংগ পতংগবোৰ সুগন্ধিৰে মলমলাইটো থাকিব তিতা কেৰেলা মই ইমানে বেয়া পাওঁ যে হেইটো কাটিবৰ কাৰণে আজি বগা প্লেটো ব্যৱহাৰ নকৰো তিতা কেৰেলা মই ইমানে বেয়া পাওঁ যে ধাৰ নথকা কটাৰীৰে চিপছতকৈ পাতলকে কাটিছো যাতে মুখত দিলে গলি যায় আপোনালোকেও 1000টা কমেন্ট কৰি দিলে ন মানে মটকা নঙঠা নাচ চাই বৰ ভাল পায় ন কিন্তু ময়ো কম নহয়তো লগতে এটা জলকীয়া অলপ কটা পিয়াজ অলপ কেপচিকাম আৰু এটা মেগী মছলাক নিজৰ ঢাল হিচাপে লৈছো তিতা কেৰেলা মই ইমানে বেয়া পাওঁ যে আজি মই কোলা কেৰাহী ওলোৱা নাই সাফা কেৰাহী লৈছো য'ত তেল বাকিলে কেপচাইটটোৰ নিচিনাকে এটা ফালে গুচি যায় তাতেই পিয়াজখিনি ভাজি লৈ কেপচিকামখিনি ঢালি দিলো এটা কেঁচা জলকীয়া দিয়াৰ কাৰণ আছে যাতে তেলত ভাজোতে তিতা কেৰেলায়ো জ্বলি পুৰি শেষ হৈ যায় অলপ হালধি মেগী মছলা আৰু সয়া সস মানে তিতা কেৰেলাৰ সেই হেউজীয়া বৰণটো মোৰ একেবাৰে হজম নহয় সেইবাবে ইয়াক কোলা কৰিহে এৰিম অলপ সময় ভাজি লৈ বগা প্লেটবোৰ লুকুৱাই দিলো যাতে তিতা কেৰেলাৰ ধোঁৱা লাগি পচি নাযায় মই কিন্তু কেতিয়াও নাপাহৰো যে আপোনালোকে মোক তিতা কেৰেলা খোৱাবৰ কাৰণে 1000টা কমেন্ট কৰিছিলে মই কিন্তু কেতিয়াও নাপাহৰো এই ভিডিওটো চাই আপোনালোকে কমেন্টত মজা লৈছে মই কিন্তু কেতিয়াও নাপাহৰো নিজৰ পবিত্ৰ জিভাৰ মাজমজিয়াত এই পাপিষ্ঠ তিতা কেৰেলাক স্পৰ্শ কৰিব দিলো কেতিয়াও নাপাহৰো বাই